নমস্কাৰ, আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে কেইকপিমান ফটো আপোনালোকলৈ আগবঢ়ালোঁ। নিশ্চয় ভাবিছে ফটোকেইখন কিয় দিছে, মই আপোনালোকক জনাম ইয়াৰ বিষয়ে। আজি নাৰী দিৱস, নাৰীৰ বাবে এটি গৌৰৱময় দিন। নাৰী শক্তিৰ অৱতাৰ হয়, নাৰী মমতাৰ সাগৰ হয়, নাৰী ত্যাগৰ প্ৰতীক হয়, নাৰী সাহসৰ প্ৰতীক হয়। সেয়েহে গৌৰৱ কৰোঁ, মই এগৰাকী নাৰী, নাৰী জগতজননী। আৰু আন্তৰ্জাতিক নাৰী দিৱসৰ উপলক্ষে সকলোলৈকে মোৰ আন্তৰিক মৰম, শ্ৰদ্ধা আৰু অভিনন্দন জ্ঞাপন কৰিলোঁ। যিসকল নাৰীয়ে ঘাত প্ৰতিঘাত বহুতো কঠোৰ পৰিশ্ৰম কৰি নিজৰ লগতে দেশৰো নাম উজ্জ্বল কৰিছে, তেওঁলোকক এই দিনটোতে এটি সন্মান পদক আগবঢ়োৱা হয়। আৰু এই দিনটোতে মোকো যোৱা বছৰ আমাৰ ফেচবুকৰ অতি পৰিচিত অনুশীলন গ্ৰুপে এটি বঁটা আগবঢ়াইছিল। এগৰাকী উদ্যোগী মহিলা হিচাপে অকলে এখন নাৰ্চাৰী কেনেকৈ মই কৰিলোঁ, কেনেকৈ আগবাঢ়ি গ'লোঁ, বহুত কঠোৰ পৰিশ্ৰম, ঘাত প্ৰতিঘাত, লগতে আৰ্থিক অভাৱ অনাটনৰ মাজেৰে যে আগবাঢ়ি গ'লোঁ, তেওঁলোকে এই কথাটো অৱগত হ'ল। সেয়েহে মোক এটি উপহাৰ আগবঢ়ালে, যিটো জীৱনত মই কোনোদিনেই ভবা নাছিলোঁ এনেকৈ যে এটি মই উপহাৰ পাম, এনেকৈ যে মোৰ এগৰাকী উদ্যোগী মহিলা হিচাপে মোক পৰিচয় দিব। তাৰ বাবে পুনৰবাৰ মই অনুশীলন গ্ৰুপলৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ। এতিয়া আহোঁ আমাৰ ফেব্ৰুৱাৰী, মাৰ্চ, এপ্ৰিল মাহত কি কাটিং কৰিব লাগে। আৰু এই মাহকেইটা খুব ধুনীয়া মাহ কাটিঙৰ বাবে। এয়া মই পেপৰমীয়া কাটিছোঁ। আৰু এতিয়া পেপৰমীয়া কাটিব লাগে, কাৰণ বেছি গৰম সহ্যও কৰিব নোৱাৰে, বেছি ঠাণ্ডাও সহ্য কৰিব নোৱাৰে। এই মাহকেইটাতে আপোনালোকে যিবিলাক খুব ডেলিকেটেড, খুব চেঞ্চিটিভ, তেনেকুৱা ডালবোৰ আপোনালোকে কাটক। আৰু জুন জুলাই মাহতো বেলেগ ধৰণৰ কাটিব লাগে। এই মাহত একেবাৰে চেঞ্চিটিভবোৰহে কাটিব, মানে কাটি গৈ থাকিব আপোনালোকৰ সুবিধা অনুসৰি। মই কাটি আছোঁ, আপোনালোককো দেখুৱাই যাম। এইজোপা জেড প্লেণ্ট, পিংক কালাৰ হয়। আগতে এজোপা দেখুৱালোঁ, গ্ৰীণ আৰু হোৱাইট, অফ হোৱাইট, আৰু এইজোপা হৈছে পিংকো আছে লগতে। ব্ৰাঞ্চবিলাক পিংক, আৰু ইয়াৰ ব্ৰাঞ্চবোৰ যেন কিবা খুব কাটি কাটি ডিজাইন কৰি দিছোঁ, তেনেকুৱা ধৰণৰ। এয়া মই দেখুৱাইছোঁ। আৰু এইজোপা মই বনচাই কৰিম বুলি ভাবিছোঁ। এতিয়াও আৰু সময় আছে বনচাই কৰিবলৈ। তাৰ বাবে মই ডালখিনি কাটিবলগীয়া হৈছে। বহুত জোপোহা হৈ আছিলে। অৱশ্যে কাটা সময়ত মোৰ মনটো বেয়া লাগিছিল, ইমান জোপোহা গছজোপা কেনেকৈ কাটিম। কিন্তু বনচাই কৰিবলৈ হ'লে ডালবোৰ কাটিব লাগিব। তাকো যধে মধে কাটিলে নহ'ব, ইয়াক আমি ভালদৰে নিৰ্বাচন কৰি কাটিব লাগিব। এয়া মই এনেকৈ কাটি ল'লোঁ। কটাৰ পাছত ইয়াৰ গ্ৰ'থটো যেতিয়া হৈ যাব, তেতিয়া লাহে লাহে বনচাই আকৃতি মই দিম। কেনেকৈ দিম, কি দিম, মই সময়ত আপোনালোকক দেখুৱাই যাম। এতিয়া যিবিলাক অলপ ডাঙৰ হৈ আছে, সেইবিলাক মই এনেকৈ দুভাগ কৰি কাটি দিছোঁ। আৰু একেবাৰে সৰু সৰু আছে। কিন্তু এইবাৰ মই প্ৰথম কাটিছোঁ এই পিংক কালাৰ জেড প্লেণ্টটো। কি হয় নাজানো, বাচে নে নাবাচে। আৰু পেপৰমীয়া পাতৰ পৰাও হয়, গতিকে মই ডালো ৰুইছোঁ আৰু পাতো ৰুইছোঁ। ইয়াৰ কেনেকুৱা ৰিজাল্ট হয় মই আপোনালোকক দেখুৱাম। আৰু জেৰেনিয়ামৰ বিষয়ে মোৰ আগৰ ভিডিঅ'ত আপোনালোকে পাব। খুব বেছি ফুল পাবলৈ কি কৰিব লাগে সেইখিনি আপোনালোকক মই আন এটা ভিডিঅ'ত দিছোঁ, আপোনালোকে চাই ল'ব। আৰু মোৰ এই আন্তৰ্জাতিক নাৰী দিৱসতেই যোৱা বছৰ মই যি উপহাৰ পাইছিলোঁ আৰু মোক কোনে দিছিলে, তাৰ ওপৰত কেইটামান ভিডিঅ' আছে, মই আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে চাওকচোন। নমস্কাৰ। আজি আন্তৰ্জাতিক নাৰী দিৱস। আজি নাৰী দিৱসৰ উপলক্ষে অনুশীলনৰ তৰফৰ পৰা সমগ্ৰ গ্ৰুপটোত 6গৰাকীক বিশেষ বঁটাৰে, নাৰী দিৱসৰ বিশেষ বঁটাৰে সন্মানিত কৰা হৈছে। আৰু আমাৰ ডিব্ৰুগড় জিলাৰ পৰা সৃষ্টি নাৰ্চাৰী স্বত্বাধিকাৰী লিপিকা সন্দিকৈ বাইদেউক নিৰ্বাচন কৰা হৈছে। আৰু এই বঁটাটি আমি দিবৰ বাবে আহিছোঁ। আৰু আমাৰ এতিয়া মোৰ লগত অহা জোনালী গগৈয়ে বাইদেউক গামোচা, আৰু চন্দ্ৰলেখা বৰালী বাইদেৱে মানপত্ৰখন আগবঢ়াব। আজি এই মই উপহাৰটি পাই নতুন সুখী হৈছোঁ। আমাৰ
অনুশীলনৰ যিসকল এডমিন আছিলে তেওঁলোকে এনেধৰণে নিৰ্বাচন কৰাৰ কাৰণে এগৰাকী উদ্যোগী মহিলা হিচাপে আমাৰ ছগৰাকীক কৰিছিলে। তাৰ ভিতৰত এগৰাকী মই লিপিকা বৰুৱা আৰু তাৰ ডিব্ৰুগড়ৰ প্ৰতিনিধিসকল আহিছিল আজি মোক এই বঁটাটি আগবঢ়াবলৈ। মোৰ প্ৰতিনিধিসকল মোৰ ওচৰত আছে, এগৰাকীয়ে খালি এতিয়া কেমেৰা ধৰি আছে, গতিকে তেখেতক মই এতিয়া দেখুৱাব পৰা নাই। আৰু এই আন্তৰ্জাতিক নাৰী দিৱসটো 8 মাৰ্চত প্ৰত্যেক বছৰে পাতি অহা শুনিছিলোঁ, কিন্তু মই যে এটা এনেদৰে বঁটা ল'ব পাৰিম মই কোনোদিনেই ভবা নাছিলোঁ। তাৰ বাবে আকৌ মোৰ অনুশীলনৰ সকলো সদস্য আৰু এডমিনসকললৈ মোৰ আন্তৰিক প্ৰণাম আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ।